হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। আজি আপোনালোকক মই আমৰ আচাৰ দেখাম। আচাৰ দিবৰ কাৰণে মই ব্যৱহাৰ কৰিবলৈ লৈছোঁ এয়া চফ, এয়া সৰিয়হ আধা পিচা কৰি লৈছোঁ, এয়া নিমখ, ইয়াত আছে জিৰা, ধনিয়া আৰু চফ অলপ আধা খুন্দাকৈ কৰি লোৱা, হালধি, জলকীয়া গুড়ি। এই আচাৰটোত আপোনালোকে আমখিনি কাটিয়েই লগালগ কৰিব পাৰে, নুশুকোৱালেও একো নাই। কিন্তু মোৰ এই আমখিনি অলপ কটা সময় হ'ল বাবে অলপ ক'লা পৰি গৈছে, কিন্তু একো নাই। এইটো নিমখ দি নথলেও হ'ব বা নৰুদালেও হ'ব, কাটিয়েই লগালগ কৰিব পৰা আচাৰ এইটো। আৰু এই আচাৰটোত তেলৰ পৰিমাণ কম লাগে, কম তেলতে এই আচাৰটো হৈ যায়। এয়া চফ দিলোঁ, সৰিয়হ দিলোঁ, নিমখ দিলোঁ, মছলা, হালধি, এয়া জলকীয়া গুড়ি। এতিয়া এইখিনি তেল দিয়াৰ আগতে সুন্দৰকৈ সানি ল'ব লাগিব। এইখিনি মছলা সানি ল'লোঁ। ইয়াত মই যিখিনি মছলা ব্যৱহাৰ কৰিছোঁ, এই মছলাখিনি অকণমান কেৰাহীত গৰম কৰি লৈছিলোঁ। গৰম কৰি তাৰপিছত গুড়ি কৰা হৈছে, কিন্তু চবখিনি গৰম কৰা নাই। এতিয়া ইয়াত মই ইঞ্জিন অইল ব্যৱহাৰ কৰিছোঁ, এয়া মিঠাতেল দিলোঁ। এই আচাৰটো একচুৱেলি এই আমখিনি অলপমান শুকান নিচিনা, কিন্তু সকলো আম এনেকুৱা নাথাকে, মঙহটো বেছি থাকে কিছুমান আমত। এই আচাৰটো যেতিয়া আপোনালোকে মছলা সানি এই ধৰণে তেল দিব, তেল দি যেতিয়া সানি থৈ দিব, তেতিয়া নিমখ দিয়াৰ পিছত আমটোৰ পৰা পানী ওলাব আৰু সেই পানীখিনিতে এই আচাৰখিনি খুব সুন্দৰকৈ নিমখ পানীতে কোমল হ'ব। আৰু মছলা আৰু মিঠাতেল দিয়াৰ পিছত সেই তেল, মছলা আৰু আমৰ পৰা ওলোৱা ৰস, এইখিনিতে গোটেই আমখিনি কোমল হৈ খুব সুন্দৰকৈ হৈ যাব। আৰু যিবোৰ আমি বজাৰৰ আচাৰ কিনো, বটলত যিবোৰ আচাৰ থাকে, সেই আচাৰবিলাকত যিমান তেল থাকে তাত তেলৰ পৰিমাণটো বহুত বেছি নাথাকে, কম পৰিমাণ থাকে, কেৱল মাত্ৰ ৰস থাকে। সেই ৰসেই হৈছে এইবিলাক। ইয়াৰ পৰা যিখিনি ৰস হ'ব, সেই ৰসতে আমখিনি খুব সুন্দৰকৈ কোমল হৈ থাকে আৰু তেলৰ পৰিমাণটো কম লাগে। আৰু এই আচাৰবিধ যেতিয়া আমাৰ আম অনা হয়, আম আনিলে বতৰ যদি বেয়া হয়, যদি বতৰ বেয়া হয় তেতিয়াহ'লে এই আচাৰটো কৰিবলৈ খুব সুন্দৰ। বতৰৰ কথা নাই এইবিধ আচাৰ কৰোঁতে, কেৱল মাত্ৰ কাটিব লাগে, মছলা সানিব লাগে আৰু কেইদিনমান গাপ দি এইখিনি ৰাখি দিব লাগে আৰু তাৰপিছত বটলত ভৰাই ৰ'দাব লাগে, সিমানেই কাম আৰু খুব সোনকালে হয়। এতিয়া এইখিনি সানি ল'ম। এয়া মোৰ আচাৰখিনি সানি হৈ গ'ল, আমখিনি। ইয়াত মই আৰু অকণমান মিঠাতেল ব্যৱহাৰ কৰিছোঁ আৰু এই আচাৰখিনি সম্পূৰ্ণ হ'বৰ কাৰণে এতিয়া আপোনালোকে ইয়াৰ ওপৰত এখন থাল দিব, থাল দি ঢাকি দিব। ঢাকাৰ পিছত এখন কাপোৰ দি ছাইডখিনিৰ সৈতে অলপ ডাঙৰ কাপোৰ এখনেৰে এইখিনি ঢাকি দিব। এইটো মন কৰিব যাতে ইয়াত পোনপুনি মাখি নোসোমায়। এই কথাষাৰ মই আগতেও কৈছোঁ আপোনালোকক, পোনপুনি মাখিৰ পৰা বচাই আচাৰখিনি সুন্দৰকৈ ঢাকি তাৰপিছত আপোনালোকে চাৰিদিনমান ৰাখিব। ৰখাৰ পিছত ৰ'দাব আৰু আপোনালোকৰ খুব কম সময়তে হোৱা আমৰ আচাৰ হৈ যাব, যিখিনি আচাৰ বতৰ বেয়া হ'লেও আমি ঘৰতে কৰিব পাৰোঁ। এয়া আপোনালোকক আজি দেখালোঁ, আজিলৈ আহোঁ, ধন্যবাদ।